নমস্কাৰ চাৰ্বজাসকল ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে সুখবৰ ৰাজ্যৰ কৰ্মচাৰীসকলৰ চিকিৎসা ব্যয় পৰিশোধৰ বাধা আঁতৰিল এই সম্পৰ্কে বিত্ত মন্ত্ৰালয়ে নিৰ্দেশনা জাৰি কৰিছে চাৰ্বজাসকল আমি আজিৰ এই সুখবৰটো জানি ল'ম তাৰ আগতে আপোনালোকক এটা অনুৰোধ অনুগ্ৰহ কৰি আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ এটা লাইক আৰু এটা শ্বেয়াৰ আহিছে আমাৰ পৰিশ্ৰমৰ ফল আৰু যিহেতু আমাৰ এই চেনেলটো চৰকাৰী কৰ্মচাৰীসকলৰ ওপৰত প্ৰতিষ্ঠিত সেয়েহে নতুনকৈ অহা ছাৰ বৈদ্যাসকলক অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছাৰ্বদয়াসকল এই পেপাৰখনতে আজিৰ এই সুখবৰটো আছে প্ৰথমতে চাব কৰ্মচাৰীৰ চিকিৎসা ব্যয় পৰিশোধৰ বাধা আঁতৰিল তাৰপিছত কৈছে বিত্ত বিভাগৰ নিৰ্দেশনা জাৰি স্বাস্থ্যসেৱা সঞ্চালক সংশ্লিষ্ট ডি ডি অ' কোহাগাৰ বিষয়াৰ হস্তক্ষেপ নচলিব ৰাজ্যৰ বিত্ত বিভাগে কৰ্মচাৰীৰ চিকিৎসাজনিত বিল পৰিশোধৰ ক্ষেত্ৰত থকা কেতবোৰ বাধা নিষেধ প্ৰত্যাহাৰ কৰিছে এতিয়াৰ পৰা ৰাজ্যিক কৰ্মচাৰীৰ চিকিৎসাজনিত ব্যয় মোকলাই দিয়াৰ ক্ষেত্ৰত স্বাস্থ্যসেৱা সঞ্চালক বিভাগীয় ডি ডি অ' আৰু কোষাগাৰৰ বিষয়াবৰ্গই পূৰ্বৰ দৰে হাৰাশাস্তি কৰিব নোৱাৰিব নতুনকৈ জাৰি কৰা অফিচ মেম'ৰেণ্ডাম অনুসৰি অসম মেডিকেল এটেণ্ডেঞ্চ ৰুলৰ অধীনস্থ ৰাজ্যতা নিৰূপণ পৰিষদৰ দ্বাৰা পৰীক্ষা নিৰীক্ষাৰ ভিত্তিত চিকিৎসাজনিত ব্যয় অনুমোদিত হোৱাৰ পিছত চিকিৎসা সেৱা সঞ্চালক বিভাগীয় ডি ডি অ' বা কোষাগাৰ বিষয়াবৰ্গই ইয়াত হস্তক্ষেপ কৰিব নোৱাৰিব বিভাগীয় সংশ্লিষ্ট কৰ্তৃপক্ষৰ দ্বাৰা প্ৰাপ্ত এডভাইচ শ্লীপৰ আধাৰতে কোষাগাৰ বিষয়াবৰ্গই ৰাজ্যিক কৰ্মচাৰীৰ চিকিৎসাজনিত ব্যয়ৰ ধন পৰিশোধ কৰাটো বাধ্যতামূলক হ'ব কোনো কোষাগাৰ বিষয়াবৰ্গই চিকিৎসাজনিত ব্যয় পৰিশোধৰ ক্ষেত্ৰত সংশ্লিষ্ট জি ডি অ'সকলৰ প্ৰমাণ পত্ৰ বিচাৰি হাৰাশাস্তি কৰিব নোৱাৰিব গতিকে চাৰ্বেদেউসকল এয়া নিশ্চয় আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে অত্যন্ত সুখবৰ আশা ৰাখিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব লগতে নতুনকৈ অহা চাৰ্বদেকসকলক অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব